নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। মোৰ আন এটি ভিডিঅ'লৈ তোমালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়েৰৰ ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধাৰ্থে তেওঁলোকৰ লেচনসমূহক মই অসমীয়াত বৰ্ণনা কৰিবলৈ প্ৰয়াস কৰিছোঁ আৰু সেই গতিকে আজিৰ প্ৰথম এটা লেচন লৈছোঁ আৰু সেই লেচনটোৰ নাম হৈছে দ্য লাষ্ট লেচন আৰু এই লাষ্ট লেচনক মই লাইন বাই লাইন আছামিজ লেংগুৱেজত বুজাবলৈ চেষ্টা কৰিম আৰু যদি ক'ৰবাত কিবা তোমালোকৰ অসুবিধা হয় মোক কমেণ্ট বক্সত তোমালোকৰ অসুবিধাখিনি জনাই দিব পাৰা। এতিয়া লেচনটো আৰম্ভ কৰাৰ আগতে ইয়াৰ অথৰৰ বিষয়ে আমি অলপ জানি ল'ব লাগিব। অথৰৰ নাম আছিলে আলফন্স ডাডে, ৱাজ এ ফ্ৰান্স নভেলিষ্ট এণ্ড শ্বৰ্ট ষ্টৰী ৰাইটাৰ। তেওঁ ফ্ৰান্সৰ নভেলিষ্ট আছিলে, অৰ্থাৎ ঔপন্যাসিক আছিলে আৰু এগৰাকী চুটি গল্পৰ লেখক বুলি তেখেতক কোৱা হয়। দ্য লাষ্ট লেচন ইজ ছেট ইন দ্য ডেইজ অফ দ্য ফ্ৰান্সকো প্ৰাছিয়ান ৱাৰ। ফ্ৰান্সকো আৰু প্ৰাছিয়ানৰ মাজত যি ৱাৰ হৈছিলে সেই ৱাৰৰ ওপৰত ভিত্তি কৰিয়ে এই দ্য লাষ্ট লেচনটো লিখা হৈছে, য'ত ইন হুইচ ফ্ৰান্স ৱাজ ডিফিক্টেড, ফ্ৰান্সক পৰাজয় কৰোৱা হৈছিলে বাই প্ৰাছিয়া লিড বাই বিছমাৰ্ক। আৰু সেই সময়ত বিছমাৰ্ক আছিলে আৰু বিছমাৰ্কে প্ৰাছিয়াক লিড কৰি আছিলে আৰু ফ্ৰান্সক পৰাজয় কৰিলে। প্ৰাছিয়া দেন কনচিষ্টেড অফ হোৱাট নাও আৰ নেশ্যনছ অফ জাৰ্মানী, পলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া। গতিকে অষ্ট্ৰিয়া, পলেণ্ড আৰু জাৰ্মানী এই দেশবোৰক প্ৰাছিয়া বুলি কোৱা হয়, তোমালোকে এইটো ৰাছিয়ান বুলি ভাবি নল'বা। ইন দিছ ষ্টৰী দ্য ফ্ৰান্স ডিষ্ট্ৰিক্টছ অফ আলছেছ এণ্ড লৰেন্স হেভ পাছড ইন টু প্ৰাছিয়ান হেণ্ডছ। তাৰমানে এই ফ্ৰান্সৰ দুটা ডিষ্ট্ৰিক্ট আছিলে আলছেছ এণ্ড লৰেন্স, এই আলছেছ আৰু লৰেন্স ডিষ্ট্ৰিক্ট এতিয়া প্ৰাছিয়ানৰ হাতলৈ গুচি যায়। ৰিড দ্য ষ্টৰী টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল। এতিয়া ইয়াৰ প্ৰভাৱ স্কুলত কেনেধৰণে পৰে তাৰ বিষয়ে ইয়াত বৰ্ণনা কৰা হৈছে। ইয়াত ষ্টাৰ্টিঙতে লিখা আছে আই বুলি। তোমালোকক যেতিয়া এই লেচনটো কোনে এক্সপ্লেইন কৰিছে প্ৰথমতে সেইটো বুজি লোৱাটো দৰকাৰ। তোমালোকে ফ্ৰেঞ্চ নামটো মনত থবা, FRANZ। গতিকে ফ্ৰেঞ্চৰ নামটো মনত থবা। এই আইটোৱে কাক বুজাই আছে? ফ্ৰেঞ্চক বুজাই আছে। ফ্ৰেঞ্চে এই গোটেই কথাখিনি এক্সপ্লেইন কৰি আছে। ইয়াত ষ্টাৰ্টিঙত লিখিছে আই ষ্টাৰ্টেড ফৰ স্কুল ভেৰি লেট ডেট মৰ্ণিং এণ্ড ৱাজ ইন গ্ৰেট ড্ৰিড অফ স্কল্ডিং, স্পেচিয়েলি বিকজ এম হেমেল হেড ছেইড ডেট হি উড কুৱেশ্যন আছ অন পাৰ্টিচিপলছ এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম। সেইদিনাখন মোৰ অলপ পলম হৈছিলে স্কুল যোৱাত আৰু মোক খুব ভয় লাগি আছিলে, কাৰণ এম হেমেলে পাৰ্টিচিপলৰ ওপৰত কিছুমান প্ৰশ্ন কৰিব বুলি। কিন্তু মই, অৰ্থাৎ ইয়াত ফ্ৰেঞ্চে কৈছে, মই পাৰ্টিচিপলৰ প্ৰথম শব্দটো নাজানো, মানে পাৰ্টিচিপলছ একোৱেই নাজানো। ফৰ এ moment I thought of running away and spending the day out of doors. কিছু সময়ৰ কাৰণে ভাবিছিলোঁ মই ক'ৰবালৈ ওলাই যাওঁ আৰু গোটেই দিনটো ঘৰৰ বাহিৰতে কটাওঁ। ইট ৱাজ ছ' ৱাৰ্ম ছ' ব্ৰাইট। আৰু সেইদিনাখন খুব ভাল দিন আছিলে, খুব ব্ৰাইট দিন আছিলে। দ্য বাৰ্ডছ ৱেৰ ট্ৰিপিং এট দ্য এডছ অফ দ্য উডছ এণ্ড ইন দ্য অপেন ফিল্ড বেক অফ শ্ব'মিল দ্য প্ৰুছিয়ান চলিজাৰ্ছ ৱেৰ ড্ৰিলিং। আৰু সেইদিনাখন খুব ভাল দিন আছিলে, চৰাইবোৰ গছৰ ডালত খুব চিচি চাচা কৰি আছিলে আৰু ফিল্ডৰ শ্ব'মিলৰ ফালে কি কৰিছিলে, প্ৰাছিয়ান চলজাৰ্ছসকলে ড্ৰিলিং কৰি আছিলে। ইট ৱাজ অল মাছ মোৰ টেম্পটিং। আৰু এই গোটেইবোৰ মোৰ কাৰণে খুব এট্ৰেক্টিভ আছিলে, টেম্পটিং আছিলে, দেন দ্য ৰুল অফ পাৰ্টিচিপলছ। এই পাৰ্টিচিপলৰ নিয়মতকৈ এই গোটেই কথাখিনি মোৰ কাৰণে বহুত টেম্পটিং আছিলে, এট্ৰেক্টিভ আছিলে। বাট আই হেড দ্য ষ্ট্ৰেংথ, কিন্তু মোৰ শক্তি আছিলে। কি শক্তি আছিলে? টু ৰেজিষ্ট, এই গোটেই টেম্পটিংখিনি, অৰ্থাৎ এই আকৰ্ষণখিনিক বাদ দিবৰ কাৰণে মোৰ শক্তি আছিলে। এণ্ড হাৰিড অফ টু স্কুল, আৰু মই স্কুললৈ সেইকাৰণে ওলাই গুচি গ'লোঁ। তাৰপিছত কি লিখা আছে? When I passed the town hall, there was a crowd in front of the bulletin board. গতিকে মই যেতিয়া টাউন হল পাৰ হৈছিলোঁ, এই বুলেটিন বৰ্ডৰ ফ্ৰণ্টত বহুত মানুহৰ ভিৰ দেখা পাইছিলোঁ। ফৰ দ্য লাষ্ট 2 years, all our bad news had come from there. যোৱা 2 বছৰ ধৰি যিমানবোৰ বেয়া খবৰ আছিলে গোটেইখিনি এই বুলেটিন বৰ্ডতে আমি দেখা পাইছিলোঁ। দ্য লষ্ট বেটেলছ, দ্য ড্ৰাফ্ট, দ্য অৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ্ছ, এণ্ড আই থট মাইছেল্ফ উইদাউট ষ্টপিং, হোৱাট কেন বি দ্য মেটাৰ নাও। গতিকে এই যিবোৰ যুদ্ধত পৰাজয় হোৱা, ড্ৰাফ্ট, কমাণ্ডিং অফিচাৰৰ অৰ্ডাৰ,
এই গোটেইখিনি এই বুলেটিন বৰ্ডতে আহে যে উইদাউট ষ্টপিং মানে মই গৈ আছোঁ আৰু সেই সময়তে মই ভাবিছোঁ যে হোৱাট কেন বি দ্য মেটাৰ নাও এতিয়ানো কি হ'ল মানুহবোৰ কিয়নো ইমান ভিৰ কৰি আছে এই বুলেটিন বৰ্ডৰ ফ্ৰণ্টত দেন এজ আই হাৰিড বাই এজ ফাষ্ট এজ আই কুড মই যিমান সোনকালে পাৰোঁ সিমান সোনকালে যাব বিচাৰিছোঁ দ্য ব্লেকস্মিথ ৱাচাৰ ব্লেকস্মিথ এজনৰ কথা এইটো উল্লেখ কৰিছে তেখেতৰ নাম হৈছে ৱাচাৰ হু ৱাজ দেয়াৰ তেওঁ তাতে আছিলে অৰ্থাৎ বুলেটিন বৰ্ডৰ ওচৰতে আছিলে উইথ হিজ এপ্ৰেণ্টিছ মানে তেওঁৰ লগত কাম কৰিব থকা এজন ব্যক্তিৰ লগত আছিলে ৰিডিং দ্য বুলেটিন আৰু তেওঁলোকে কি পঢ়ি আছিলে বুলেটিন বৰ্ড পঢ়ি আছিলে কল আফটাৰ মি মোক চিঞৰি ক'লে ডোণ্ট গ' ছ' ফাষ্ট বৰ বেছি খৰকৈ নাযাবা বাব ইউ উইল গেট ইয়ৰ স্কুল ইন প্লেণ্টি অফ টাইম তুমি স্কুল পাবাই তোমাৰ বহুত সময় আছে I thought he was making fun of me. মই ভাবিছিলোঁ সি মোক জোকাইছে বা ধেমালি কৰিছে and reach M. Hamel's little garden all out of breath. আৰু অৱশেষত মই এম হেমেলৰ সৰু সেই বাগিচাখনৰ ওচৰ পালোহি আৰু মোক তেতিয়া অলপ ভাল লাগিছে ইউজুৱেলি when school began যেতিয়া স্কুল আৰম্ভ হয় সাধাৰণতে there was a great bustle বহুতো কি হয় স্কুলত চিঞৰ বাখৰ হয় which could be here out in the street যিটো নেকি ৰাস্তাৰ পৰাই শুনা পোৱা যায় দ্য অপেনিং এণ্ড ক্লজিং অফ ডেস্কবোৰক ওলোৱা সোমোৱা কৰাৰ শব্দ শুনা পোৱা যায় লেচনছ ৰিপিটেড ইন ইউনিচন লেচনবোৰক একেলগে পঢ়াৰ শব্দ শুনা যায় ভেৰি লাউড বহুত জোৰকৈ পঢ়াৰ শব্দবোৰ শুনা যায় উইথ আৱাৰ হেণ্ডছ অভাৰ আৱাৰ ইয়াৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ আমাৰ হাতবোৰক আমি কাণবোৰত থৈ দিওঁ যাতে আমি ভালদৰে বুজিব পাৰোঁ এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবল আৰু টিচাৰ্ছৰ মানে গ্ৰেট ৰুলাৰ অৰ্থাৎ মাৰিৰে কি কৰে টেবুলবোৰত মানে টকৰিয়াই থাকে বা বজাই থাকে বাট নাও ইট ৱাজ অল ছ' ষ্টিল কিন্তু সেইদিনাখন সেইবোৰ একোৱেই নাছিল চব নীৰৱ হৈ আছিল বুলি কৈছে I had counted on the commotion to get to my desk without being seen আৰু মই ভাবিছিলোঁ যে এই চিঞৰ বাখৰৰ সহায় লৈ পিনে মই মোৰ নিজৰ ডেস্কত প্ৰৱেশ কৰিম আৰু মোক কোনেও দেখা নাপাব সেই বুলি মই ভাবিছিলোঁ বুলি কৈছে ইয়াত বাট অফক'ৰ্ছ ডেট ডে কিন্তু সেইদিনাখন কি হ'ল এভৰিথিং হেড টু বি এজ কুৱাইট এজ ছানডে মৰ্ণিং কিন্তু সেইদিনাখন এনেকুৱা লাগিছিল যে দেওবাৰৰ ৰাতিপুৱাতহে মই স্কুল আহি পালোঁ নেকি তেনেকুৱা ধৰণৰ নীৰৱ পৰিৱেশ বুলি ক'ব বিচাৰিছে থ্ৰু দ্য উইণ্ড' আই ছ' মাই ক্লাছমেটছ অলৰেডি ইন দিয়াৰ প্লেচেছ আৰু মই খিৰিকীৰ ফালেদি চালোঁ মোৰ ক্লাছমেট আগতীয়াকৈ নিজৰ নিজৰ ছিটত বহি আছে এণ্ড এম হেমেল ৱাকিং আপ এণ্ড ডাউন উইথ হিজ টেৰিবল আইৰণ ৰুলাৰ আণ্ডাৰ হিজ আৰ্ম আৰু নিজৰ বাহুত সেই মাৰিডাল সুমুৱাই লৈ অহা যোৱা বা ইফালৰ পৰা ইফালে অহা যোৱা কৰি আছে বুলি কৈছে সেইদিনাখন I had to open the door and go before everyone আৰু সেইকাৰণে যিহেতু মই সুবিধাখন নাপালোঁ আনদিনা নিচিনাকৈ যদি হালাগোলা চলি থকাহেঁতেন মই হয়তো তাৰ মাজেদি সোমাই গ'লোহেঁতেন কিন্তু সেইদিনাখন মই সুবিধা নাপালোঁ আই হেড টু অ'পেন সেইকাৰণে মোৰ দৰ্জা খুলিবলগীয়া হ'ল আৰু সকলোৰে আগেদি মই যাবলগীয়া হ'ল কেন ইউ ইমাজিন হাউ আই ব্লাষ্ট আপোনালোকে হয়তো ইমাজিন কৰিব পাৰিবনে মই কিমান লাজ পাইছিলোঁ এণ্ড হাউ ফ্ৰাইটেণ্ড আই ৱাজ আৰু মোক কিমান যে ভয় লাগিছিলে সেইদিনাখন সেই বুলি কৈছে বাট নাথিং হেপেণ্ড কিন্তু সেইদিনাখন একোৱেই নহ'ল এম হেমেল ছ' মি এম হেমেলে মোক দেখিলে বা দেখিছিল এণ্ড ছেইড ভেৰি কাইণ্ডলি আৰু মোক খুব নম্ৰতাৰে কৈছিল কি বুলি গ' টু ইয়'ৰ প্লেচ কুইকলি তোমাৰ নিজৰ ঠাইত গুচি যোৱা লিটল ফ্ৰেঞ্চ উই ৱেৰ বিগিনিং উইদাউট ইউ আমি তোমাৰ অবিহনে লেচন আৰম্ভ কৰি দিলোঁ বুলি কৈছে আই জাম্প অভাৰ দ্য বেঞ্চ এণ্ড ছেট ডাউন এট মাই ডেস্ক আৰু মই খৰখেদাকৈ মোৰ বেঞ্চলৈ গুচি গ'লোঁ আৰু তাত থকা মোৰ ডেস্কটোত মই বহি ল'লোঁ বুলি কৈছে নট টিল দেন তেতিয়ালৈকে হুৱেন আই হেড গট এ লিটল অভাৰ মাই ফ্ৰাইট কিন্তু মই এতিয়ালৈকে মোৰ ভয় এতিয়ালৈকে কমাই নাই বুলি কৈছে ডিড আই চি ডেট আৱাৰ টিচাৰ হেড অন হিজ বিউটিফুল গ্ৰীণ কোট আৰু মই সেইদিনাখন দেখিছিলোঁ যে আমাৰ টিচাৰগৰাকীয়ে ধুনীয়া সেউজীয়া যিটো কোট আছে সেইটো পিন্ধিছে হিজ ফ্ৰিল্ড চাৰ্ট আৰু ফ্ৰিল্ড চাৰ্টটো পিন্ধিছে এণ্ড দ্য লিটল ব্লেক চিল্ক কেপ আৰু সৰু যিটো চিল্কৰ যিটো কেপ আছে টুপি আছে সেইটো পিন্ধা হৈছে অল এম্ব্ৰইডাৰ্ড এই সকলোবোৰতে এম্ব্ৰইডাৰ্ড কৰা আছিলে অৰ্থাৎ ফুল বচা আছিলে বুলি কৈছে ডেট হি নেভাৰ ৱৰ এক্সেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডেজ কিবা
ইনস্পেকশ্যন বা প্ৰাইজ ডে থাকিলেহে এই কাপোৰবোৰক পিন্ধে তো ইয়াত এক্সপেক্টৰ মিনিং হৈছে বাদে তাৰমানে ইনস্পেকশ্যন বা প্ৰাইজ ডেৰ বাদে তেওঁ এই কাপোৰবোৰ নিপিন্ধে কিন্তু সেইদিনাখন সেই কাপোৰবোৰ পিন্ধি আহিছিলে বুলি কৈছে বিচাইড দ্য হোল স্কুল চিন চ' কিন্তু সেইদিনাখন সেই গোটেই স্কুলক কেনেধৰণে লাগিছিলে চ' ষ্ট্ৰেঞ্জ অকণমান আচহুৱা যেন লাগিছিলে এণ্ড চলেম মানে হৈছে অলপ গাম্ভীৰ্য অৰ্থাৎ গম্ভীৰ যেন লাগিছিলে চব নীৰৱ হৈ আছে তাৰমানে বাট দ্য থিং ডেট ছাৰপ্ৰাইজ মি মষ্ট ৱাজ টু চি আৰু যিটো বস্তুৱে মোক আটাইতকৈ বেছি ছাৰপ্ৰাইজ কৰিছিলে আচৰিত কৰিছিলে সেইটো হৈছে মই কাক দেখা পাইছিলোঁ অন দ্য বেক বেঞ্চেছ পিছফালে বেঞ্চেছক ডেট ৱেৰ অলৱেজ এমটি যিটো নেকি সদায় কি হৈ থাকে এমটি হৈ থাকে দ্য ভিলেজ পিপল চিটিং কুৱাইটলি লাইক আৱাৰ চেল্ফ আৰু এই ভিলেজৰ মানে কিছুমান বয়সস্থ ব্যক্তিসকল আমাৰ নিচিনাকৈ ঠাণ্ডা মনেৰে বহি আছে বুলি কৈছে আৰু কোন কোন আছিলে ইয়াত লিখা আছে অল্ড হাউজাৰ্ছ উইথ হিজ 3 কৰ্ণাৰ হেট তিনিটা কৰ্ণাৰ থকা হেট পিন্ধি আছে দ্য কোন আছিলে অল্ড হাউজাৰ্ছ আছিলে দ্য ফৰ্মাৰ মায়ৰ বহি আছে দ্য ফৰ্মাৰ পোষ্টমাষ্টাৰো বহি আছে এণ্ড ছেভাৰেল আদাৰ্ছ বিচাইড আৰু বহু মানুহ পিছফালে বহি আছে বুলি কৈছে এভৰিবডি লুকড ছেড আৰু সকলোকে দুখ প্ৰকাশ কৰা যেন লাগি আছিল এণ্ড হাউজাৰ had brought an old primer thumbed at the edge and he held it open on his knees with his great spectacles lying across the page তাৰমানে এই যিজন হাউজাৰ্ছ আছে হাউজাৰে কি কৰিছে এটা পুৰণা কিতাপ লৈ আহিছে যিটো পুৰণা কিতাপৰ চাৰিওফালটো কোচ খাই আছে তাৰমানে সেই কিতাপটোকে অ'পেন কৰিছে নিজৰ আঁঠুত লৈ পিনে কিতাপ অ'পেন কৰিছে আৰু চশমা খুলি তাকেই সেই কিতাপকে চাই আছে তাৰমানে প্ৰাইমাৰ বুলি ক'লে যে সাধাৰণতে সৰু ল'ৰা ছোৱালীক যিখিনি আমি পঢ়াওঁ ABCD ধৰণৰ যিবোৰ কিতাপ থাকে সেইবোৰকে কোৱা হৈছে তেনেকুৱা এটা পুৰণা কিতাপ লৈ আহিছে আৰু চশমা খুলি সেইবোৰৰ ওপৰত কি কৈছে চকু ফুৰাই আছে বুলি কৈছে While I was wondering about it all, যেতিয়া মই এই গোটেই কথাখিনি চিন্তা কৰি আচৰিত হৈ আছিলোঁ এম হেমেল মাউণ্টেড হিজ চেয়াৰ নিজৰ চেয়াৰত বহি যায় এণ্ড ইন দ্য ছেইম গ্ৰেভ এণ্ড জেণ্টেল টোন উইচ হি হেড ইউজ টু মি মানে মিষ্টাৰ হেমেলে বহিলে আৰু আগৰ দৰে একেই নম্ৰ বা গাম্ভীৰ্যপূৰ্ণ টনেৰে আমাক সকলোকে কৈছে কি বুলি কৈছে মাই চিলড্ৰেন দিছ ইজ দ্য লাষ্ট লেচন মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটোৱে তোমালোকৰ শেষ লেচন আই চেল গিভ ইউ মই তোমালোকক দিবলৈ গৈ আছোঁ দ্য অৰ্ডাৰ হেজ কম ফ্ৰম বাৰ্লিন আৰু যিহেতু অৰ্ডাৰ এটা আহিছে বাৰ্লিনৰ পৰা টিচ অনলি জাৰ্মান কেৱল শিকাব লাগিব ইন দ্য স্কুলছ অফ আলছেছ এণ্ড লৰেন্স যিহেতু আলছেছ আৰু লৰেন্স এতিয়া জাৰ্মানী হাতলৈ গুচি গ'ল সেই গতিকে এতিয়া স্কুলবোৰত অৰ্থাৎ আলছেছ আৰু লৰেন্সৰ স্কুলবোৰত আমি কেৱল জাৰ্মান শিকাব লাগিব আমি ফ্ৰান্স ভাষা পাহৰিব লাগিব তাৰমানে সেই বুলি ক'ব বিচাৰিছে দ্য নিউ মাষ্টাৰ্ছ কমছ টুমৰো নতুন মাষ্টাৰ্ছ তোমালোকৰ ইয়াৰ কাইলৈ আহিব সেই বুলি কৈছে দিছ ইজ ইয়ৰ লাষ্ট ট্ৰান্সলেশ্যন এইটোৱে তোমালোকৰ হৈছে লাষ্ট ট্ৰান্সলেশ্যন I want you to be very attentive আৰু সেইকাৰণে সকলোকে মই এটেনশ্যন দিব কৈছোঁ বা মনোযোগ দিবলৈ কৈছোঁ হোৱাট এ থাণ্ডাৰ ক্লেপ দিছ ৱৰ্ডছ ৱেৰ টু মি এই শব্দবোৰ মোৰ কাৰণে একদম বজ্ৰপাতৰ দৰে আছিলে বুলি কৈছে বহুত বেদনাদায়ক আছিল বুলি ক'ব বিচাৰিছে অ' দ্য ৰেচেছ ডেট ৱাজ হোৱাট দে হেড পুট আপ এট দ্য টাউন হল গতিকে ৰেচেছ বুলি কাক কোৱা হৈছে এই যে পাৰ্চিয়ান যিবোৰ চলজাৰ আছিলে সেইবোৰক কোৱা হৈছে আৰু সেই চলজাৰ্ছবোৰক ক'ত থোৱা হৈছিলে টাউন হলত থোৱা হৈছিলে বুলি কৈছে সেইকাৰণে মই এই টাউন হলত এই পাৰ্চিয়ান চলজাৰ্ছসকলক দেখা পাইছিলোঁ বুলি কৈছে মাই লাষ্ট ট্ৰান্সলেশ্যন এতিয়া মই লাষ্ট ট্ৰান্সলেশ্যন পঢ়িব লাগিব হোৱাই আই হাৰ্ডলি নিউ হাউ টু ৰাইট কিয় মই ভালদৰে লিখিব নিশিকিলোঁ আই শ্বুড নেভাৰ লাৰ্ণ এনি মোৰ এতিয়া আকৌ মই শিকিব নোৱাৰিম I must stop there. এতিয়া মই ইয়াতে বন্ধ কৰিব লাগিব শিকা Then, oh, how sorry I was for not learning my lessons. এতিয়া মোক দুখ লাগিছে মই কিয় মোৰ লেচনছবোৰক বা ফ্ৰান্সৰ লেচনবোৰক মই ভালদৰে নিশিকিলোঁ তাৰ পৰিৱৰ্তে কি কৰিলোঁ মই ফৰ ছিকিং বাৰ্ডছ এজ মানে মই চৰাইৰ কণী বিচাৰি থাকিলোঁ অন গোয়িং শ্লাইডিং অন দ্য ছাৰত গৈ মই শ্লাইডিং কৰি থাকিলোঁ মাই বুকছ ডেট হেড ছিম ছাচ এ ননচেন্স while ago অলপ আগত এই কিতাপবোৰ মোক বৰ মানে অদৰকাৰী যেন লাগিছিলে
so heavy to carry, বহুত বুজা যেন লাগিছিলে নিবৰ কাৰণে। My grammar, my history of the saint, মোৰ history কিতাপবোৰ, were all friends now, এতিয়া এই গোটেই কিতাপবোৰ মোৰ কাৰণে পুৰণা বন্ধু যেন লাগিব। That I could not give up, কিন্তু এতিয়া মোক এনেকুৱা ভাৱ এটা হৈছে এই কিতাপবোৰক মই কেতিয়াও পাহৰিব নোৱাৰোঁ, মই এৰিব নোৱাৰোঁ। And এম হেমেলটো, আৰু লগতে মই এম হেমেলকো এতিয়া কি কৰিব নোৱাৰোঁ, এৰিব নোৱাৰোঁ যেন মোৰ এটা অনুভৱ হৈছে। The idea that he was going away, that I should never see him again, made me forget all about his ruler and how cranky he was. এই আইডিয়াটোৱে, অৰ্থাৎ যে এতিয়া মিষ্টাৰ এম হেমেল আমাক এৰি থৈ গুচি যাব আৰু তেখেতক যে আৰু লগ নেপাম, এই কথাটোৱে কিন্তু মোক এতিয়া কি কৰাইছে, যদিও এম হেমেল আছিলে খুব শাসন কৰা ধৰণৰ ব্যক্তি বা খুব খঙাল ব্যক্তি যদিও আছিলে, এতিয়া মোক এৰিবলৈ তেখেতক মন যোৱা নাই বুলি কৈছে। Poor man, it was in honor of this last lesson that he had put on his fine Sunday clothes, আৰু সেইকাৰণে তেখেতে লাষ্ট লেচনটোক সন্মান জনাবৰ কাৰণে এই দেওবাৰে পৰিধান কৰা ধুনীয়া কাপোৰটো পিন্ধি আহিছে। And now I understood why the old man of the village were sitting there in the back of the room, আৰু ৰুমৰ একেবাৰে লাষ্টত কিয় এই ভিলেজৰ মানুহখিনি বহি আছে মই বুজি পালোঁ। It was because they were sorry, আৰু তেওঁলোকে কিয় বহি আছে, কাৰণ তেওঁলোকেও মোৰ নিচিনাকেই কি প্ৰকাশ কৰিছে, দুখ প্ৰকাশ কৰিছে। That they had not gone to school more, তেওঁলোকেও দুখ প্ৰকাশ কৰিছে যে কিয় তেওঁলোকে স্কুল ভালদৰে যাব নোৱাৰিলে। It was their way of thanking our master for his 40 years of faithful service, আৰু এই মানুহখিনি অৰ্থাৎ ভিলেজৰ এই মানুহখিনিয়ে তেওঁলোকে যে মাষ্টৰ অৰ্থাৎ এম হেমেলক যে ধন্যবাদ দিছে, এই 40 বছৰ যিহেতু ইমান বিশ্বাসযোগ্য এটা ছাৰ্ভিচ আমাক দিয়াৰ কাৰণে ধন্যবাদ দিবৰ কাৰণে এই মানুহখিনি ইয়াত বহি আছে। এণ্ড শ্বয়িং দেয়াৰ ৰেচপেক্ট, আৰু তেওঁলোকৰ ৰেচপেক্ট প্ৰদান কৰিছে অৰ্থাৎ সন্মান প্ৰদান কৰিছে ফৰ দ্য কাণ্ট্ৰি ডেট ৱাজ দেয়াৰ নো মোৰ, আৰু তেওঁলোকৰ সেই দেশখনৰ প্ৰতি কি কৰিছে, সন্মান প্ৰদৰ্শন কৰিছে সেইদিনাখন আহি পিনে, যিটো নেকি এতিয়া জাৰ্মানীৰ হাতলৈ গুচি গ'ল। While I was thinking of all this, যেতিয়া মই গোটেইখিনি কথা চিন্তা কৰি আছিলোঁ, I heard my name call, মই শুনিলোঁ মোৰ নাম মাতিছিল। It was my turn to recite, যিহেতু এতিয়া মই ৰিচাইট কৰাৰ সময় আহি পৰিছিলে। What would I not have given to be able to say that dreadful rule for the participles all through, যি নিয়ম মোক ক'বলৈ কৈছিলে সেইখিনি মই ভালদৰে, অৰ্থাৎ এই ভয়ংকৰ পাৰ্টিচিপলছৰ নিয়মবোৰ ভালদৰে জোৰকৈ বা ক্লিয়াৰকৈ ক'ব নোৱাৰিলোঁ। ভেৰি লাউড এণ্ড ক্লিয়াৰ লিখা আছে যিহেতু, গতিকে ক্লিয়াৰকৈ লাউডকৈ মই ক'ব নোৱাৰিলোঁ বুলি কৈছে। এণ্ড উইদাউট ওৱান মিষ্টেক, একো ভুল নোহোৱাকৈ ক'ব নোৱাৰিলোঁ বুলি কৈছে। বাট আই গট মিক্স আপ অন দ্য ফাৰ্ষ্ট ৱৰ্ডছ এণ্ড ষ্টুড দেয়াৰ, কিন্তু মই প্ৰথম শব্দটো কওঁতেই মোৰ ভুল লাগি গ'ল, তাতে মিক্স হৈ গ'ল কিবা শব্দ, আৰু তাতে মই থিয় হৈ থাকিলোঁ। হল্ডিং অন টু মাই ডেস্ক, আৰু মোৰ ডেস্কক মই কি কৰি থাকিলোঁ, হল্ডিং কৰি থাকিলোঁ। মই নিজৰ ডেস্কক হল্ডিং কৰি আছিলোঁ অৰ্থাৎ ধৰি আছিলোঁ। মাই হাৰ্ট বিটিং, মোৰ হাৰ্ট বিট কৰি আছিলে, মানে মোক ভয় লাগি আছিলে। এণ্ড নট ডেয়াৰিং টু লুক আপ, অৰ্থাৎ মই ওপৰলৈ চাবলৈ সাহসেই কৰিব পৰা নাছিলোঁ। আই হিয়াৰ্ড এম হেমেল চে টু মি, মই শুনিছিলোঁ এম হেমেলে মোক কৈছিল, আই ওণ্ট স্কল্ড ইউ, মই তোমাক গালি নাপাৰোঁ লিটল ফ্ৰেঞ্চ। ইউ মাষ্ট ফিল বেড ইনাফ, তুমি এতিয়া নিজে বহুত বেয়া অনুভৱ কৰিছা। চি হাউ ইট ইজ, চোৱা এতিয়া কি হৈ গ'ল। এভৰি ডে উই হেভ ছেইড টু আৱাৰ চেল্ফ, আমি নিজকে সদায় কওঁ, বাহ আই হেভ প্লেণ্টি অফ টাইম, আমাৰ বহু সময় আছে। আই উইল লাৰ্ণ ইট টুমৰো, মই এইটো কাইলৈ শিকি ল'ম, এই বুলি আমি সদায় কওঁ, নহয় জানো? এইখিনি কথা এম হেমেলে কৈ আছে। এণ্ড নাও ইউ চি হুৱেৰ উই হেভ কাম আউট, এতিয়া চোৱা আমি ক'ত আহি পালোহি। ডেটছ দ্য গ্ৰেট ট্ৰাবল উইথ দ্য আলচেছ, এইটো হৈছে আলচেছৰ মানুহৰ ডাঙৰ এটা সমস্যা। চি পুটছ অফ লাৰ্ণিং টিল টুমৰো, তেওঁলোকে মানুহবোৰে মানে আলচেছৰ মানুহবোৰে কাইলৈ শিকিম বুলি কামবোৰ পেলাই থৈ দিয়ে বুলি কৈছে। নাও দ'জ ফেলোজ আউট দেয়াৰ উইল হেভ দ্য ৰাইট টু চে টু ইউ, এই যে বাহিৰত যিসকল মানুহ আছে অৰ্থাৎ প্ৰাচিয়ান যিসকল চলজাৰ আছিলে, তেওঁলোকে ক'বলৈ এতিয়া সাহস পাব বা অধিকাৰ পাব তোমাক যে হাউ ইজ ইট ইউ প্ৰিটেণ্ড টু বি ফ্ৰান্সমেন, তোমালোকে ফ্ৰান্সমেনৰ ভাও জুৰিছা ঠিকেই। এণ্ড
yet you can neither speak nor write your own language. কিন্তু তথাপি তোমালোকে নিজৰ লেংগুৱেজকে বা নিজৰ ভাষাটোকে ক'ব বা লিখিব নাজানা বুলি তেওঁলোকে ক'ব এদিন এনেকৈ বুলি কৈছে। বাট ইউ আৰ নট দ্য ৱৰ্ষ্ট। ইয়াত কেৱল মাত্ৰ তোমাৰেই ভুল নাই বা তুমিয়েই যে ভুল কৰিছা তেনে কথা নহয়। প'ৰ লিটল ফ্ৰেণ্ডছ, উই হাভ অল এ গ্ৰেট ডিল টু ৰিএপ্ৰ'চ আৱাৰ চেল্ফ উইথ। আৰু ইয়াত আমাৰো বহুত অৰিহণা আছে আমাক আনে নিন্দা কৰাৰ কাৰণে, গতিকে ইয়াত আমাৰো ভুল আছে বুলি ক'ব বিচাৰিছে। Your parents were not anxious enough to have you learn. তোমালোকৰ মা দেউতাও তোমালোকক যে লিখাব লাগে তাৰ প্ৰতি ইমান গুৰুত্ব বা চিন্তা নকৰিলে। They preferred to put you to work on a farm or at the mills so as to have a little more money. তেওঁলোকে বেছিকৈ গুৰুত্ব ক'ত দিলে, প্ৰিফাৰ ক'ত দিলে তোমালোকক কাম কৰোৱাত, যেনে তোমালোকে ক'ৰবাৰ ফাৰ্মত বা মিলত কাম কৰিব পাৰা আৰু তাৰ পৰা পইচা অৰ্জন কৰিব পাৰা, তাতেহে বেছি গুৰুত্ব দিলে। এণ্ড লগতে ইয়াত মোৰো ভুল আছে। I have been to blame also. ইয়াত তোমালোকে মোকো ইয়াত দোষ আৰোপ কৰিব পাৰা, ইয়াত মোৰো দোষ আছে বুলি কৈছে। Have I not often sent you to water my flowers instead of learning your lessons? তোমালোকৰ লেচনছবোৰ মানে পাঠদান কৰাৰ বিপৰীতে মই তোমালোকক মোৰ নিজৰ ফ্লাৱাৰ গাৰ্ডেনত পানী দিবলৈ পঠোৱা নাছিলোঁনে? এণ্ড when I wanted to go fishing, আৰু যেতিয়া মই মাছ মাৰিবলৈ ইচ্ছা কৰিছিলোঁ, যাবলৈ ইচ্ছা কৰিছিলোঁ, did I not just give you a holiday? তোমালোকক মই হলিডে দিয়া নাছিলোঁনে, বন্ধ দিন দিয়া নাছিলোঁনে বা স্কুল ছুটি দিয়া নাছিলোঁনে? সেই গতিকে ইয়াত মোৰো ভুল আছে। তাৰপিছত কি বুলি ক'লে, দেন ফ্ৰম ওৱান থিং টু আনাডাৰ, এটা পিছত আন এটা কথা কোৱাৰ পিছত এম হেমেল ৱেণ্ট অন টু টক অফ দ্য ফ্ৰান্স লেংগুৱেজ। এন হেমেলে ফ্ৰান্স লেংগুৱেজত কিবা কথা ক'বলৈ আৰম্ভ কৰিছিল। saying that it was the most beautiful language in the world, আৰু কৈছিল যে আটাইতকৈ ধুনীয়া ভাষাটোৱে হৈছে ফ্ৰান্স। দ্য ক্লিয়াৰেষ্ট, দ্য most logical, that we must guard it among us and never forget it। আৰু কৈছে এই ভাষাটো বহুত ক্লিয়াৰ হয়, আটাইতকৈ ক্লিয়াৰ ভাষা, স্পষ্ট ভাষা আৰু খুব যুক্তিপূৰ্ণ ভাষা বুলি কৈছে। আৰু এই ভাষাক আমি আমাৰ মাজত সুৰক্ষিত কৰিব লাগিব আৰু আমি কেতিয়াও পাহৰি যাব নালাগিব। আৰু ইয়াত গুৰুত্বপূৰ্ণ কথা এটা কৈছে, বিকজ ৱেন এ পিপুল আৰ এনস্লেভ, মানে যেতিয়া মানুহক দাসত্ব বনোৱা হয় বা দাস কৰোৱা হয়, এজ লং এজ দে হোল্ড ফাষ্ট টু দেয়াৰ লেংগুৱেজ, আৰু যদি তেওঁলোকে নিজৰ ভাষাটোক তেওঁলোকে ধৰি ৰাখিব পাৰে, ইট ইজ এজ ইফ দে হেড দ্য কি টু দেয়াৰ প্ৰিজন, আৰু তেতিয়া আমি ক'ব পাৰোঁ যে তেওঁলোকৰ সেই বন্দীশালৰ পৰা বাচি অহাৰ এটা চাবি এতিয়া তেওঁলোকৰ হাতত আছে, আৰু সেইটো হৈছে তেওঁলোকৰ ভাষাটো। দেন হি অ'পেন এ গ্ৰামাৰ, তাৰপিছত গ্ৰামাৰৰ কিতাপখন খোলে, এণ্ড ৰিড আছ আৱাৰ লেচন, আৰু আমাৰ লেচন পঢ়িবলৈ আৰম্ভ কৰে। I was amazed to see how well I understood it, আৰু মই সেইদিনাখন আচৰিত হৈছিলোঁ কিয়নো মই সেইদিনাখন খুব ভালদৰে বুজি পাইছিলোঁ। All he said seemed so easy. এতিয়া যি কথা এম হেমেলে কৈ আছে সেইখিনি মোক বহুত সহজ যেন লাগিছে। I think too, আৰু মই লগতে এইটোও ভাবিলোঁ, that I had never listened so carefully, আগতে যদি মই ইমান কেয়াৰফুলি যদি মই শুনিলোহেঁতেন তেতিয়া মই বুজি পালোহেঁতেন এই বুলি ক'ব বিচাৰিছে। and that he had never explained everything with so much patience, আৰু এই কথাবোৰ অৰ্থাৎ আগতে মিষ্টাৰ এম হেলে যদি ইমান ধৈৰ্য সহকাৰে কথাবোৰ ক'লেহেঁতেন তেতিয়া মই ভালকৈ বুজি পালোহেঁতেন বুলি কৈছে। It seems almost as if the poor man wanted to give us all he knew before going, যোৱাৰ আগতে, স্কুল এৰাৰ আগতে এম হেমেলে যি জানে সকলোবোৰ আমাক দিয়াৰ এক প্ৰয়াস কৰা যেন আমাৰ ভাৱ হৈছিল। and to put it all into our heads at one stroke, আৰু একেবাৰতে গোটেই কথাখিনি আমাক দি দিম বুলি তেওঁ ভাবিছিলে। আফটাৰ দ্য গ্ৰামাৰ ক্লাছৰ পিছত উই হেড এ লেচন ইন ৰাইটিং, আমাৰ ৰাইটিঙৰ লেচন আছিল। ডেট ডে, সেইদিনাখন এম হেমেল হেড নিউ কপিজ ফৰ আছ, এন হেমেলে আমাৰ কাৰণে নতুন কিছুমান বহী বা কপিজ লৈ আহিছিলে। ৰিটেন ইন এ বিউটিফুল ৰাউণ্ড হেণ্ড, ধুনীয়া আখৰেৰে লিখা আছিলে, ৰাউণ্ড আখৰেৰে লিখা আছিলে ফ্ৰান্স আলচেছ বুলি। দে লুকড লাইক লিটল ফ্লেগছ ফ্লটিং এভৰিৱেৰ
ইন দ্য স্কুল ৰুম। আৰু এই ফ্ৰান্স আলছেছ লিখা এই যিবোৰ কপি আছিলে, এই কপিবোৰৰ যিবোৰ আখৰ আছিলে, সেই আখৰবোৰে এনেকুৱা যেন লাগিছিল যে চাৰিওফালে ৰুমৰ চাৰিওফালে, স্কুলৰ ৰুমৰ চাৰিওফালে আমাৰ ফ্ৰান্সৰ যিটো ফ্লেগ সেইটো উপঙি আছে। হেংড ফ্ৰম দ্য ৰোড এট দ্য টপ অফ আৱাৰ ডেস্ক, আমাৰ ডেস্কৰ আগফালে যিটো এটা ৰ'ড লগাই থোৱা আছে, আৰু তাতেই মানে সেই ফ্লেগছটো হেং কৰি থোৱা আছে, ওলমাই থোৱা আছে যেন লাগিছে বুলি কৈছে। You ought to have seen how everyone set to work and how quiet it was. আপোনালোকে সেইদিনাখন চোৱা উচিত আছিল। সেইদিনাখন ইমান ধুনীয়াকৈ সকলোবোৰে কামত ব্যস্ত আছিল আৰু তাত সকলোবোৰ কি হৈ আছিল? নীৰৱ হৈ আছিল, শান্ত হৈ আছিল, পৰিৱেশ একেবাৰে শান্ত আছিল। The only sound was scratching of the pens over the paper. কলমৰ সেই স্ক্ৰেচিঙৰ শব্দবোৰহে শুনা গৈছিল, যেতিয়া কলমৰে বহীত যেতিয়া লিখে, বহীত লিখাৰ সময়ত যি শব্দ ওলায়, সেই শব্দটোহে শুনিবলৈ পোৱা গৈছিল বুলি কৈছে। Once some beetles flew in, but nobody paid attention to them. এবাৰ বিটেলছ অৰ্থাৎ গোবৰুৱা পোক আহি পৰিছিল, কিন্তু সেই পোকক কোনো গুৰুত্ব দিয়া নাছিল। নট ইভেন দ্য লিটলষ্ট ওৱান, সৰু ল'ৰা ছোৱালীবোৰেও গুৰুত্ব দিয়া নাছিল। হু ৱৰ্ক ৰাইট অন ট্ৰেচিং দেয়াৰ ফিছ হুক, এই ল'ৰাবোৰে কিহত বিজি আছিলে? ফিছ হুক বনোৱাত ব্যস্ত আছিলে। ফিছ হুক মানে এনেকুৱা ধৰণৰ হুক থাকে, মাছ ধৰিবৰ কাৰণে যি ব্যৱহাৰ কৰা হয় হুক, যে এই ফিছ হুক বনাই আছে। এজ ইফ ডেট ৱাজ ফ্ৰেঞ্চ টু, আৰু এই ফিছ হুকবোৰকো ফ্ৰেঞ্চৰ লেটাৰ যেনি লাগিছিল বুলি কৈছে, আখৰ যেনি লাগিছিল বুলি কৈছে। অন দ্য ৰোফ, আৰু ছালত কি আছিলে? দ্য পিজনছ কুক ভেৰি ল', পিজনছ অৰ্থাৎ কি হৈছে? কপৌ চৰাই মানে কি কৰি আছে? মানে গুণগুণাই আছে বা গান গাই আছে বুলি কৈছে। এণ্ড আই থট টু মাই চেল্ফ, আৰু মই নিজে নিজে চিন্তা কৰিছিলোঁ, উইল দে মেক দেম ছিং ইন জাৰ্মান। উইল দে মানে কাক বুজাইছে? এই মানে জাৰ্মানৰ ব্যক্তিসকলক বুজাইছে বা পাৰ্চিয়ান ছ'লজাৰ্ছসকলক বুজাইছে। তেওঁলোকো এই কপৌ চৰাইবোৰক জাৰ্মানতে গান গাবলৈ শিকাব নেকি? ইভেন দ্য পিজনছসকলো জাৰ্মানী ভাষা ক'ব লাগিব নেকি, বা জাৰ্মানীতে গুণগুণাব লাগিব নেকি, সেই বুলি ক'ব বিচাৰিছে ইয়াত। ৱেন এভাৰ আই লুকড আপ ফ্ৰম মাই ৰাইটিং আই চ' এম হেমেল চিটিং motionless in his chair and gazing first at one thing then another, as if he wanted to fix his mind just how everything looked in that little school room fancy. মই লিখি থকাৰ সময়ত এম হেমেলক লক্ষ্য কৰিছিলোঁ। তেখেতে নিজৰ চেয়াৰত মানে লৰচৰ নোহোৱাকৈ ধুনীয়াকৈ বহি আছে আৰু একেৰাহে এটাৰ পিছত আনটো বস্তু, সেই ক্লাছৰুমত থকা বস্তুখিনিক লক্ষ্য কৰি আছে। মনত থ'ব বিচাৰিছে যে এই ৰুমবোৰৰ প্ৰতিটো বস্তু দেখিবলৈ আচলতে কেনেকুৱা ধৰণৰ আছিল, সেই কথাটো মই লক্ষ্য কৰিছিলোঁ বুলি কৈছে। ফৰ 40 years হি হেড বিন দেয়াৰ ইন দ্য ছেম প্লেচ, একে জেগাতে তেখেতে যিহেতু 40 বছৰ কাম কৰিছিলে। উইথ হিজ গাৰ্ডেন আউটছাইড দ্য উইণ্ডো এণ্ড হিজ ক্লাছ ইন ফ্ৰণ্ট অফ হিম, যিহেতু তেখেতৰ এটা বাগিচা আছিলে খিৰিকীৰ বাহিৰত, আৰু তেখেতৰ যিটো শ্ৰেণীকোঠা, সেই শ্ৰেণীকোঠাটো তেখেতৰ ৰুমৰ ফ্ৰণ্টতে আছিলে বুলি কৈছে। জাষ্ট লাইক ডেট, আৰু এই গোটেই বস্তুখিনি এতিয়াও একেই আছে বুলি কৈছে। অনলি দ্য ডেস্কেছ এণ্ড বেঞ্চেছ হেড বিন ৱন স্মুথ, কেৱল মাত্ৰ কি হৈছে? ডেস্কেছ আৰু বেঞ্চেছবোৰ কি হৈছে? অকণমান ঘঁহনি খাই পাতলীয়া হৈছে বুলি ক'ব বিচাৰিছে। দ্য ৱালনুট ট্ৰিজ ইন দ্য গাৰ্ডেন ৱেৰ টলাৰ, আৰু এই যিটো ৱালনুটছ অৰ্থাৎ অখৰোট বুলি কয়, সেই অখৰোটৰ গছটো অকণমান ডাঙৰ হ'ল। এণ্ড দ্য হোপ ভাইন ডেট হি হেড প্লেণ্টেড হিমছেল্ফ টুইংড এবাউট দ্য উইণ্ডোজ টু দ্য ৰুফ, আৰু যিটো হোপ ভাইন, যিটো মানে লতা জাতীয় এটা হয়তো তেওঁ প্লাণ্টছ ৰুইছিলে অৰ্থাৎ বৃক্ষ ৰুইছিলে, আৰু সেইটো এতিয়া টুইংছ হৈছে অৰ্থাৎ মেৰিয়াই ধৰিছে ক'ত? খিৰিকী, আৰু খিৰিকীৰ পৰা পাৰ হৈ ক'লৈ গুচি গ'লগৈ? চালিলৈকে গুচি গ'ল বুলি কৈছে তাৰমানে। হাউ ইট মাষ্ট হেভ ব্ৰকেন হিজ হাৰ্ট টু লিভ ইট অল, আৰু কেনেকুৱা হ'ব তেওঁ যেতিয়া গোটেই এই বস্তুখিনি এৰি যাব, তেওঁৰ অন্তৰখন পূৰা ভাঙি যাব বুলি কৈছে তাৰমানে। প'ৰ মেন মানে দুখ প্ৰকাশ কৰি কথাটো কৈছে। টু হিয়েৰ হিজ ছিষ্টাৰ মুভিং এবাউট ইন দ্য ৰুম এবভ, তাৰমানে ৰুমৰ ওপৰত অৰ্থাৎ ফাৰ্ষ্ট ফ্ল'ৰত তাৰমানে তেওঁৰ ছিষ্টাৰে কি কৰি আছে? পেকিং কৰি আছে দেয়াৰ ট্ৰাংকছত কাপোৰ কানিবোৰ পেকিং কৰি আছে, যিহেতু এতিয়া তাৰ পৰা যাব লাগিব। ফৰ দে মাষ্ট লিভ দ্য কাণ্ট্ৰি নেক্সট ডে, যিহেতু নেক্সট ডে তেওঁলোকে সকলো এৰি যাব লাগিব ইয়াৰ পৰা। বাট হি হেড দ্য কাৰেজ, কিন্তু তেওঁৰ
এক শক্তি আছিল টু হিয়াৰ এভৰি লেচন টু দ্য ভেৰি লাষ্ট একেবাৰে শেষলৈকে সকলো লেচন শুনি যোৱাৰ তেওঁৰ কি আছিলে সাহস আছিলে আফটাৰ দ্য ৰাইটিং উই হেড এ লেচন ইন হিষ্ট্ৰী ৰাইটিঙৰ ক্লাছৰ পিছত আমাৰ হিষ্ট্ৰীৰ ক্লাছ আৰম্ভ হ'ল এণ্ড দেন দ্য বেবিজ চান্টেড দেয়াৰ বা বেবি বু বু এনেধৰণৰ সৰু সৰু ল'ৰা ছোৱালীবোৰে তাৰমানে এইবোৰ উচ্চাৰণ কৰিবলৈ আৰম্ভ কৰিছে Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands, spelled the letters with them. তাৰমানে কি ক'ব বিচাৰিছে সেই ৰুমৰ পাছফালে এজন অ'ল্ড হাউজাৰ তেওঁ যিহেতু চশমা পিন্ধি আছিলে চশমাটো পিন্ধি লৈছে এণ্ড হোল্ডিং হিজ প্ৰাইমাৰ তাৰমানে পুৰণি যিটো কিতাপ আছিলে সেই কিতাপটো দুই হাতে ধৰি লৈ পঢ়িবলৈ মানে শব্দবোৰ বা আখৰবোৰ পঢ়িবলৈ আৰম্ভ কৰিছিলে বা উচ্চাৰণ কৰিছিলে বুলি কৈছে ইউ কুড চি ডেট হি টু ৱাজ ক্ৰাইং মানে কি এই যিজন অ'ল্ড হাউজাৰ আছিলে তেওঁৰ কান্দিবলৈ মানে আৰম্ভ কৰিছে বা তেওঁৰ চকু পানী ওলাই গৈছে দুখত সেই বুলি কৈছে হিজ ভইচ ট্ৰেম্বলড উইথ ইম'শ্যন আৰু এই মানুহজনৰ ভইচো কি হৈছে কঁপিব ধৰিছে অৰ্থাৎ শব্দ তেওঁৰ তাৰমানে কথাবোৰ কি হৈছে কঁপিব ধৰিছে আৱেগত তাৰমানে এণ্ড ইট ৱাজ ছ' ফানি টু হিয়েৰ হিম ডেট উই অল ৱান্টেড টু লাভ এণ্ড ক্ৰাই আৰু যেতিয়া কঁপি কঁপি যেতিয়া মুখেৰে যেতিয়া শব্দ ওলাইছে সেই শব্দবোৰ শুনি আমাক হাঁহিও উঠিছে কিন্তু আমাক দুখো লাগিছে বা আমি কান্দিও দিছোঁ সেই বুলি কৈছে তাৰমানে হাউ ৱেল আই ৰিমেম্বাৰ ইট ডেট লাষ্ট লেচন কিমান ধুনীয়াকৈ এই লাষ্ট লেচনটো মোৰ মনত আছে বুলি কৈছে তাৰমানে বা মনত থাকি গ'ল বুলি কৈছে অল এট ওৱান্স দ্য চাৰ্চ ক্লক ষ্ট্ৰাক 12 তাৰপিছত চাৰ্চৰ ঘড়ীত 12 বাজি গ'ল অৰ্থাৎ 12 বাজি গ'ল দেন দ্য এঞ্জেলাছ তাৰপিছত প্ৰাৰ্থনাৰ আৰম্ভ হ'ল এট দ্য ছেইম মমেণ্ট একে সময়তে দ্য ট্ৰাম্পেটছ অফ দ্য পাৰ্চিয়ানছ ৰিটাৰ্ণিং ফ্ৰম ড্ৰিল চাউণ্ডেড আণ্ডাৰ আৱাৰ উইণ্ড'জ আমাৰ খিৰিকীলৈকে পাৰ্চিয়ানসকলে ড্ৰিলৰ পৰা উভতি অহাৰ সময়ত যি ট্ৰাম্পেট বজাইছিলে তাৰ শব্দ আমাৰ খিৰিকীলৈকে বাজিছে বা আমি শুনা পাইছোঁ বুলি কৈছে হেমেল ষ্টুড আপ ভেৰি পেল্ড ইন হিজ চেয়াৰ তেওঁৰ চেয়াৰত যিহেতু বহি আছিলে তাৰ পৰা উঠিলে আৰু খুব দুখ প্ৰকাশ কৰি বা হেতা পৰা মুখেৰে চাইছে আই নেভাৰ চ' হিম লুক চ' টল মই আগতে তেওঁক ইমান ওখ যেন কেতিয়াও ভবা নাছিলোঁ তাৰমানে সেইদিনাখন বৰ ওখ যেন লাগিছে মানে থিয় হৈ তাৰমানে ডিঙি মেলি যিহেতু দুখ প্ৰকাশ কৰি চাইছে সেইকাৰণে ক'ব বিচাৰিছে তাৰপিছতে লিখিছে মাই ফ্ৰেণ্ডছ ছেইড হি তাৰমানে হেমেলে এবাৰ কৈছে মাই ফ্ৰেণ্ড বুলি সম্বোধন কৰি আই বাট ছামথিং চকড হিম কিন্তু কিবা এটা কথাই তেওঁক ৰুদ্ধ কৰি পেলাইছে তাৰমানে যি কম বুলি ভাবিছিলে সেইষাৰ কথা ক'ব পৰা নাই হি কুড নট গ' অন সি একোৱে ক'ব পৰা নাই এতিয়া দেন হি টাৰ্ণড টু দ্য ব্লেকবৰ্ড এবাৰ ব্লেকবৰ্ডৰ ফালে গুচি যায় টুক এ পিচ অফ চক এটা চক পেঞ্চিলৰ এটা টুকুৰা লয় এণ্ড বিয়েৰিং অন উইথ অল হিজ মাইট হি ৰোড সকলো কথা সহ্য কৰি সি লিখিলে এজ লাৰ্জ এজ হি কুড যিমান ডাঙৰ পৰা সিমান ডাঙৰকৈ লিখিলে ভাইভ লা ফ্ৰান্স মানে ফ্ৰান্স লং লিভ বুলি লিখিছে তাৰমানে ফ্ৰান্স দীৰ্ঘজীৱী হওক বুলি লিখিলে দেন হি ষ্টপড এণ্ড লিণ্ড হিজ হেড এগেইনষ্ট দ্য ৱাল তাৰপিছত সি ৰৈ গ'ল আৰু লিণ্ড হোৱাৰ মানে বেকা হৈ যোৱা মানে কোনফালে বেকা হৈ গ'ল মানে ৱাল ফালে বেকা হৈ গ'ল বুলি কৈছে মানে ৱাল ফালে মূৰটো থৈ দিছে আৰু সেইটো বুজাব ইয়াত এণ্ড উইদাউট এ ৱৰ্ড একো কথা নকৈ হি মেড এ জেষ্টাৰ টু আছ আমাক জেষ্টাৰ অৰ্থাৎ হাতেৰে তাৰমানে কিবা এটা ক'ব বিচাৰিছে উইথ হিজ হেণ্ড হাতেৰে তাৰমানে কিবা এটা আমাক ইণ্ডিকেট কৰিছে স্কুলছ ইজ ডিছমিছ কি বুলি কৈছে হাতেৰে মানে ক'ব বিচাৰিছে মুখেৰে যিহেতু ক'ব পৰা নাই দুখত সেইকাৰণে হাতেৰেই কৈছে তাৰমানে স্কুল ইজ ডিছমিছ স্কুল শেষ হ'ল ইউ মে গ' তোমালোকে এতিয়া যাব পাৰা ইমানেই আছিলে এই ষ্টৰিটো যদি ভাল পাইছা তোমালোকে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিয়া ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ ফৰ ৱাচিং